প্ৰিয় দৰ্শক, বহাগৰ বিহু বুলি ক'লেই কপৌ ফুলৰ কথাই প্ৰথমে মনলৈ আহে, নহয়নে বাৰু? বহাগৰ তিনি তাৰিখ অৰ্থাৎ বহাগ বিহুতেই জন্ম হৈছিল আমাৰ বৰপুত্ৰ অনমোল কাশ্যপ। বিশ্বত সন্ত্ৰাসৰ সৃষ্টি কৰা মহামাৰী কৰোণা ভাইৰাছৰ লকডাউনৰ কাৰণেই মাইনাও ঘৰতে থাকিবলৈ সুবিধাকণ পাইছে, কিন্তু লকডাউনৰ মাজতেই জন্মদিন পালন কৰিবলগীয়া অৱস্থাটো অলপ সকলোৰে কাৰণে অসুবিধাই হৈছে। তথাপিও আমি ঘৰৰ কেম্পাছতেই জন্মদিন পাতিলোঁ। জন্মদিনৰ উদযাপনৰ বিষয়বস্তু এটা আমি বাছি ল'লোঁ, কাৰণ বহাগৰ বিহু আৰু জন্মদিন এটাও এৰিব নোৱাৰি। বিষয়টো তেনেই সাধাৰণ যদিও মই ভাবিছোঁ সমাজত এনেকুৱা বিষয়ৰ প্ৰয়োজন আছে। আজি সেই বিষয়টোকে আপোনালোকলৈ মই ভিডিঅ' আকাৰে লৈ আনিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে সকলোৱে চাব। কেইজোপামান গছত কপৌফুল অলপ বেছি হৈ আছিলে, সেইকাৰণে আমাৰ জন্মদিন উদযাপনৰ বিষয় আছিল কপৌফুল ৰোপণ। এইজোপা লেট ভেৰাইটি, বহাগৰ শেষত ফুলিব বহাগী বিদায়ৰ সময়ত। এইজোপাৰ ফুলবোৰ বৰ দীঘল, বিহুৰ আগতেই ফুলে। এইজোপাৰ পৰাও মই এজোপা কাটি উলিয়াই বান্ধি দিম। প্ৰথমে ফুলকেইজোপা জুকিয়াই ৰছীৰে বান্ধি ল'ব লাগিব। চুটলি আৰু নাৰিকলৰ ৰছীৰে বান্ধি ল'বলৈ ভাল, কিন্তু কপাহী কাপোৰেৰে আৰু বেছি ভাল, কাৰণ কপাহী কাপোৰ যেতিয়া পচি যাব তেতিয়ালৈ শিপাই খামুচি ধৰিব গছজোপাত। পুৰণা গেঞ্জি এটা মই ফালি লৈছোঁ, গেঞ্জি কাপোৰ বান্ধিবলৈ ভাল হ'ব, সুবিধা পাব। 16 তাৰিখে তিনি বহাগ, সেইকাৰণে আগদিনাই ভায়েকে এজোপা কপৌফুল ৰুব। সৰু মইনাই চিৰিত বগাইছে কপৌফুল ৰুবলৈ। চাবি দেই, ই গছত উঠিব পাৰে যদিও জালুক লাগি আছে, সেইকাৰণে চিৰিয়েদি উঠিবলৈ দিছোঁ। তই বাঁওহাতত লৈছোঁ যে, বাঁওহাতত তাত দে। অঁ, সেই তাতে ভাল হ'ব। নাবান্ধিলেও হয়, কিন্তু বান্ধিলে ছাপৰ্টত থাকিব। খোজকাঢ়িব জনাৰ পৰাই ই সৰু মইনাই মোৰ লগত বাৰীত গছৰ গুটি পুলি ৰুই খুবেই ভাল পাইছিল, এতিয়াও ভাল পায়। ৰন্ধা বঢ়াটো চখ আছে। কপৌফুল ৰুবলৈ পাই খুবেই ভাল পাইছে, কিন্তু গছত উঠিবলৈ নেপায় বেচেৰাটোৰ মনটো অলপ দুখ লাগিছে। ধূলি নহয়, চিমেণ্ট। দেখিলেনে, জাপটো মাৰিহে শান্তি পালে। 17 তাৰিখে ৰুবলগীয়া কপৌজোপাও সেইদিনাই কাটি ললোঁ। তাৰপিছত জুকিয়াই পুৰণি ফটাকানিৰে বান্ধি ললোঁ, কাৰণ ল'ৰাই বান্ধিব, ৰছীতকৈও এনেকুৱা কাপোৰেৰে বান্ধি ল'লে সুবিধা বেছি হয়। চিৰিটো সেইজোপাত লগাই দিয়া। দেউতাকে কপৌজোপা গছৰ ওপৰত ওলোমাই থৈ নামি আহিলে। এয়া বাৰ্থডে বয় চিৰি বগাইছে হাতত কাপোৰৰ ৰছী এডাল লৈ। এতিয়া কপৌফুলজোপা ৰুব অৰ্থাৎ গছত মেৰিয়াই বান্ধি দিব। আজি 19 এপ্ৰিল, বহাগৰ বৰষুণজাকত এই ফুলকেইজোপাই অতি সোনকালে জীপাল হৈ উঠিব বুলি মই ভাবিছোঁ। প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। অঁ, এনেকৈ কাপোৰেৰে এবাৰ বান্ধি লওঁ, গাঁঠি এটা বান্ধি লওঁ, অকল ফুলজোপা। প্ৰিয় দৰ্শক, কপৌফুল ৰোপণেৰে জন্মদিন উদযাপন কৰা ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট নিশ্চয় কৰিব বুলি আশা কৰিলোঁ। গছত অৰ্কিড ৰোৱাৰ উপৰিও এইদৰেই সন্তানক যদি আপুনি যিকোনো এবিধ গছপুলি ৰুবলৈ শিকাব পাৰে, তেতিয়াহ'লে তেওঁলোকে নিশ্চয় প্ৰকৃতিৰ প্ৰতি আন্তৰিকতা উপলব্ধি কৰিব পাৰিব বুলি মই বিশ্বাস কৰোঁ। শাক পাচলিৰ পুলি অথবা ছিজন ফ্লাৱাৰ এজোপাও আপুনি ৰুবলৈ দিব পাৰে, তেতিয়া নিজৰ সৃষ্টিৰ উপলব্ধি সন্তানে কৰিব পাৰে।
সকলো সময়তে নোৱাৰিলেও জীৱনৰ বিশেষ দিনবিলাকত এনেকৈ গছ গছনি ৰুৱক, প্ৰকৃতিৰ সৈতে একাত্ম হওক, মনটো নিশ্চয় ভাল লাগিব। আমাৰ ঘৰৰ প্ৰতিজোপা গছতেই অসমৰ আটাইৰে প্ৰিয় কপৌফুল ৰোপণৰ চেষ্টা কৰিছোঁ। গছ গছনি ৰুৱাটো তেনেই সাধাৰণ যেন লাগিলেও নিশ্চয় ভাল কাম বুলিয়েই মই ভাবোঁ। ভালকৈ বান্ধি দে, ফুলিবই। ককায়েক ভায়েকৰ দুজোপা কপৌফুল ৰোপণ, গোসাঁই সেৱা, ককা সেৱা, পুৰাং, পাতিচাপ্তা, গাখীৰ আৰু পায়সেৰে আমি জন্মদিনটো উদযাপন কৰিলোঁ। আশা কৰিলোঁ আপোনালোক সকলোৱে মৰম, আশীৰ্বাদ আৰু শুভেচ্ছা দিব, যাতে দুই ভাতৃয়ে মানুহ হিচাপে জীয়াই থাকিব পাৰে আৰু সুস্বাস্থ্য অক্ষুণ্ণ ৰাখিব পাৰে। হেপী বাৰ্থডে দেহা মানুহ। প্ৰিয় দৰ্শক, লকডাউনৰ সময়খিনি এনেকৈয়ে ঘৰতে এনজয় কৰক, আপোনালোক কুশলে থাকক। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ। নমস্কাৰ।